আৰু কৈছে আপোনালোকে আমাৰ লগত বহুত কৰিলে প্লিজ প্ৰাইভেচি মেইনটেইন কৰক তেওঁলোকক এতিয়া প্ৰাইভেচি লাগে এয়া শ্যামকানু মহন্তৰ পত্নী অনিতা ডেকা দুদিনৰ দৰে সদায় তেওঁ নিজৰ স্বামীক লগ কৰিবলৈ চি আই ডি কাৰ্যালয়লৈ গৈছে আৰু চি আই ডি কাৰ্যালয়লৈ গৈ আজি তেওঁ কৈছে যে তেওঁলোকক প্ৰাইভেচি লাগে আৰু তেওঁলোকে কোনো ধৰণৰ উত্তৰ দিব বিচৰা নাই কি কাৰণত তেখেতৰ স্বামী পলাই আছিল আৰু বহুত মানুহে প্ৰশ্ন কৰিছে এইগৰাকী মহিলা অনিতা ডেকা যিগৰাকীয়ে জুবিন গাৰ্গৰ মৃত্যুৰ খবৰ পোৱাৰ পিছত পেনিক এটেক আহি গৈছিল বুলি এটা ফোন কল ভাইৰেল হৈছিল কিন্তু এতিয়া মানুহৰ খং উঠিছে কিন্তু মানুহৰ খং উঠাৰ লগে লগে শ্যামকানু মহন্তৰ পত্নীৰ ক্ষোভ আমাৰ লগত আপোনালোকে বহুত কৰিছে এই ধৰণৰ মন্তব্য কৰিছে কিছু সময় পূৰ্বে শ্যামকানু মহন্তৰ পত্নী উলুবাৰীত থকা চি আই ডি কাৰ্যালয়ত উপস্থিত হৈছিল কালিও শ্যামকানুৰ মহন্তৰ কাৰণে তপতে তপতে গৰম ভাত বনাই লৈ গৈছিল এগৰাকী অনিতা ডেকাই আৰু তাও সেয়া ভিতৰলৈ নিবলৈ দিয়া নাছিল কেৱল কাপোৰ কানিহে তেখেতক ভিতৰলৈ নিব দিলে যিদৰে এজন অভিযুক্তৰ লগত কৰিব লাগে ঠিক একেদৰে এইজন শ্যামকানুৰ মহন্তৰ ক্ষেত্ৰতো একেই কৰিছে চি আই ডিয়ে আৰু তাত হয়তো এগৰাকী মহিলাৰ খং উঠিছে আৰু যিহেতু সাংবাদিকে যেতিয়া প্ৰশ্ন কৰে সাংবাদিকৰ কেমেৰা যেতিয়া আগবঢ়াই দিয়া হৈছে তেওঁহে খং প্ৰকাশ কৰিছে তেওঁ কৈছে যে আপোনালোকে বহুত হেৰি কৰিছে আমাৰ এখেতৰ লগত বহুত হেৰি কৰিছে আমাক প্ৰাইভেচি দিয়ক আমাৰ পৰা আঁতৰি থাকক এই ধৰণৰ মন্তব্য কৰিছে যিটো পৰিয়ালৰ কাৰণে যিজন ব্যক্তি পৰিয়ালৰ মুখ্য ব্যক্তি শ্যামকানু মহন্তৰ কাৰণে আমি জুবিন গাৰ্গৈক হেৰুৱাব লগা হ'ল সেইজনৰ পত্নীৰ ভাষ্য আহিছে তেওঁলোকক এতিয়া প্ৰাইভেচি লাগে বুলি মন্তব্য কৰিছে তেওঁলোকৰ ওচৰলৈ সংবাদ মাধ্যম যাব নালাগে তেওঁলোকৰ ওচৰলৈ গ'লে তেওঁলোকে দুখ পাইছে কিন্তু হাজাৰ হাজাৰ অসমবাসী ৰাইজে কান্দিছে আৰু ঠিক এইগৰাকী শ্যামকানু মহন্তৰ পত্নীয়ে আহি এইবাৰ দাবী কৰিছে বিশেষকৈ সংবাদ মাধ্যমৰ ওপৰত তেওঁলোকৰ খং খুবটো বেছি হৈছে কাৰণ তেওঁলোকৰ কুকীৰ্তি উদঙাই দিয়া হৈছে তেওঁলোকৰ ঘৰখনতেই ভুৱা চিল মোহৰ পি ডাব্লিউ ডিপাৰ্টমেণ্টৰ নথি পত্ৰ সকলো উদ্ধাৰ হৈছে গিৰি স্বামীয়ে কি কি কাম কৰি আছিল পত্নীয়ে হয়তো জানিছিল সকলো লুকুৱাই ৰাখিছিল আৰু এইবোৰ সকলো সংবাদ মাধ্যমৰ জৰিয়তে যেতিয়া পোহৰলৈ আহিছে এতিয়া সংবাদ মাধ্যমৰ ওপৰত খুব খং উজাৰি দিছে শ্যামকানু মহন্তৰ পত্নীয়ে লগতে কৈছে আপোনালোকে আমাৰ লগত বহুত কৰিলে প্লিজ আমাক ভালকৈ থাকিবলৈ দিয়ক এতিয়া কেনেকৈ ভালকৈ থাকিব তেওঁলোক কাৰণ কোনো অসমবাসী ৰাইজ ভালকৈ থাকিব পৰা নাই জুবিন গাৰ্গৰ শেষ নিশ্বাস ত্যাগ কৰাৰ পাছত বা জুবিন গাৰ্গৰ এই আকস্মিক বিয়োগৰ পাছত সমগ্ৰ অসমখন স্তব্ধ হৈ আছে আজিও মানুহে বিশ্বাস কৰিবলৈ দিগদাৰী পাইছে যে জুবিন দা নাই কিন্তু শ্যামকানু মহন্তৰ পত্নী যেতিয়া খবৰটো পাইছিল তেওঁ কেনেকুৱা ধৰণৰ মন্তব্য কৰিছিল আমাৰ মানুহে জানে ওলাইছে অ' ভাই মোৰ পেনিকেটেক আহি গৈছিল হাঁহি হাঁহি মন্তব্য কৰিছিল আৰু তাৰ পাছৰ পৰ্যায়ত এতিয়া চি আই ডি কাৰ্যালয়ৰ সন্মুখত কান্দি কান্দি আহিছে এগৰাকী শ্যামকানু মহন্তৰ পত্নী পৰহিৰ পৰা আহি আছে কেতিয়াবা ভাত লৈ আহে আৰু শ্যমকানু মহন্ত বাহিৰত বনোৱা খাদ্য নাখায় বোলে এনেকুৱা ধৰণৰ মন্তব্য আমি শুনা পাইছোঁ সেইকাৰণে ঘৰৰ পৰা বনাই আনিছিল কিন্তু খাবলৈ নিদিলে আঁঠুৱা লাগে নহ'লে শুব নোৱাৰে এনেকুৱা ধৰণৰ মন্তব্য আহিছে কিন্তু এতিয়া এইজন এইগৰাকী মহিলাৰ মন্তব্য সংবাদ মাধ্যমৰ বিৰুদ্ধে বা অসমৰ ৰাইজৰ বিৰুদ্ধে যে আপোনালোকে আমাক বহুত সমালোচনা কৰিছে ইয়াতে বন্ধ কৰক আমাক প্ৰাইভেচি আমাৰ মেইনটেইন কৰক এনেকুৱা ধৰণৰ মন্তব্য কৰিছে শ্যামকানু মহন্তৰ পত্নীয়ে শুনাব বিচাৰিছোঁ আপোনাৰ এই শ্যামকানু মহন্তৰ পত্নীয়ে কি মন্তব্য কৰিলে আৰু আপোনালোকৰ মন্তব্য মই ল'ম আপোনালোকে মন্তব্য কৰিব পাৰে এইগৰাকী মহিলাই যি মন্তব্য কৰিছে যে তেওঁলোকক প্ৰাইভেচি লাগে তেওঁলোকৰ বিষয়ে আমি সংবাদ মাধ্যমত দেখুৱাব নালাগে কাৰণ তেওঁলোকৰ ঘৰৰ পৰা উদ্ধাৰ হ'ল চিল মোহৰ দূৰ সমগ্ৰ ক'ৰ পৰা টকা পাইছিল কিমান টকা পাইছিল কোটি কোটি টকাৰ তেওঁলোকে লুণ্ঠন চলাই আছিল এইবোৰ সকলো পোহৰলৈ আহিছে সংবাদ মাধ্যমৰ জৰিয়তে আৰু সংবাদ মাধ্যমৰ ওপৰত খং খুব কৰাটো বা গালি পৰাটো এইটো স্বাভাৱিক কাৰণ অনিতা ডেকাৰ খং উঠিবই সংবাদ মাধ্যমৰ ওপৰত কাৰণ সংবাদ মাধ্যমে তেওঁলোকৰ এই যি পৰ্দাখন আছিল তেওঁলোকৰ মহন্ত ফেমেলিটোৰ পৰা আঁতৰাই দিলে আৰু সকলো পানীৰ দৰে পৰিষ্কাৰ হৈ পৰিল এতিয়া চি আই ডি কাৰ্যালয়ৰ সন্মুখত ক্ষোভ প্ৰকাশ কৰিছে আপোনালোকৰ মন্তব্য শুনাব বিচাৰিছোঁ মোক আপোনালোকে এৰি দিয়ক প্লিজ কৈছোঁ মানুহজনক বহুত আপোনালোকে হেৰি কৰিছে আৰু আৰু আমাক নকৰিব প্লিজ অকণমান অকণমান ৰিচপেক্ট কৰক মোৰো প্ৰাইভেচিটো অকণমান এৰি দিয়ক প্লিজ মই এয়ে কৈছো মানুহজনক বহুত আপোনালোকে হেৰি কৰিছে আৰু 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 আমাক নকৰিব প্লিজ অকণমান অকণমান ৰিচপেক্ট কৰক মোৰো প্ৰাইভেচিটো অকণমান এৰি দিয়ক প্লিজ মই এয়ে কৈছোঁ মানুহজনক বহুত আপোনালোকে হেৰি কৰিছে আৰু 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 আমাক নকৰিব সেয়া মন্তব্য শুনিছে শ্যামকানু মহন্তৰ পত্নীৰ তেওঁ কৈছে আপোনালোকে আমাৰ এখেতৰ লগত বহুত হেৰি কৰিছে এতিয়া কি হেৰি কৰিছে সেইটো শ্যামকানু মহন্তৰ পত্নীয়ে জানিব আৰু তেওঁলোকক প্ৰশ্ন সোধাটো ক'ৰবাত নহয় ক'ৰবাত ভুল হৈছে বুলি কৈছে মন্তব্য কৰিছে আমাৰ ল'ব বিচাৰিছোঁ তিলচন বৰুৱা পেনিক এটেক আহিব চাব এনেকুৱা ধৰণৰ মন্তব্য কৰিছে প্ৰীতম বৰুৱাই লিখিছে কিহৰ প্ৰায় বেছি লাগে আৰু আপোনালোকক এনেকুৱা ধৰণৰ মন্তব্য কৰিছে ইনজামুল হকে লিখিছে জুবিনদাৰ মৃত্যুৰ দিনা তাই হাঁহিছিল আৰু আমাৰ উশাহ বন্ধ হৈ গৈছিল মন্তব্য কৰিছে তিলচন বৰাই লিখিছে পেনিক বাইদেউ বহু মানুহে লিখিছে শ্বায়ল ৰহমানে লিখিছে জুবিনদাক শেষ কৰিলি তহঁতে পৰাগ বৰাই লিখিছে ফাঁচি দিব লাগে মিতালী গগৈ লিখিছে হাঁহি হাঁহি হাৰ্ট এটেক আহিছিল এইগৰাকীৰ দিগন্ত বৰাই লিখিছে কিহৰ বাবে প্ৰাইভেচি লাগে বুলি মন্তব্য কৰিছে প্ৰণৱজ্যোতি হাজৰিকা লিখিছে ভালেই হৈছে তহঁতি উচিত শিক্ষা পাইছো এনেকুৱা ধৰণৰ মন্তব্য কৰিছে পাপুমণি লহকে লিখিছে ইহঁতক ফাঁচি দিব লাগে পুবালী লাহনে লিখিছে পেনিক এটক অহাজনী নহয় জানো এনেকুৱা ধৰণৰ মন্তব্য কৰিছে ৰুমি ডেকা আজিও মানি ল'ব পৰা নাই দাদা আপুনি নাই বুলি ইহঁতক কেনেকৈ এৰু তেনেকুৱা ধৰণৰ মন্তব্য কৰিছে নিৰুপম বৈশ্য কেনে ৰাইজে একো বাকী নাই সকলো নিজেই কৰিছে এই ধৰণৰ মন্তব্য ৰাইজৰ পৰা খং খুব আহিছে কাৰণ এইগৰাকী মহিলা অনিতা ডেকা শ্যামকান্দ মহন্তৰ পত্নী প্ৰতিদিনে চি আই ডিৰ কাৰ্যালয় সন্মুখত এটা নহয় এটা বেগ লৈ উপস্থিত হয় আৰু তাৰপাছত সাংবাদিকৰ কেমেৰাৰ পৰা তেওঁ পলাবলৈ চেষ্টা কৰে দুদিন তেওঁ সাংবাদিকৰ কেমেৰাৰ পৰা আঁতৰি গুচি গ'ল কাৰণ এই পৰিয়ালটোৱে তেৰ দিন চৈধ্য দিনৰ এটা মনোভাৱ পালন কৰিছিল তেওঁলোকে কোনো ধৰণৰ মন্তব্য দিয়া নাছিল নিজৰ ফালৰ পৰা আৰু এতিয়া আকৌ ৰেখা বৰ্ডনে লিখিছে খাই পেলালি তহঁতে এতিয়া কিহৰ প্ৰাইভেচি লাগে পুনু বৰাই লিখিছে আনক সন্মান দিয়ক তেতিয়াহে সন্মান পাব প্ৰবীণ বৰাই লিখিছে পেনিক অহা এতিয়া অহা নাই নেকি এতিয়া এনেকুৱা ধৰণৰ মন্তব্য কৰিছে পাপুনি লগ কৰে এটা সম্পদ অমূল্য সম্পদ শেষ কৰি তুলি তহঁতে বুলি মন্তব্য কৰিছে ছায়া কলিতা লিখিছে আমাক হাঁহিবলৈ দিয়ক আপোনালোকে কানক তন্ময় মেধিয়ে লিখিছে উচিত শাস্তি পাব লাগিব আহ দুলালচন্দ্ৰ নাথে লিখিছে তেওঁ কিহৰ কাৰণে হাঁহিছিল আজি জানিব বিচাৰিছোঁ জুবিন গাৰ্গৰ মৃত্যুৰ দিনাখন খবৰ পোৱাৰ লগে লগে এগৰাকী অনিতা দেখাৰ কেনেকৈ হাঁহি উঠিছিল তাৰ উত্তৰ বিচাৰিছে দুলাল চন্দ্ৰ নাথে অনিল নাথে লিখিছে হাঁহিটো ক'ত গ'ল এতিয়া কিয় কান্দিছে এনেকুৱা ধৰণৰ মন্তব্য কৰিছে ঋতিক পৰাচয় লিখিছে একদম মনে মনে থাকক আপোনালোক বিজনেছৰ পইচাৰ কাৰণে জুবিন দাস শেষ কৰি দিলে ইহঁতে এনেকুৱা ধৰণৰ মন্তব্য কৰিছে দীপক বৰাই লিখিছে ফেষ্টিভেল মহন্ত ছুড বি হেংগ সকলোৰে ফাঁচিৰ দাবী কৰিছে আব্দুল ইছলামে লিখিছে ফাঁচিয়ে দিব লাগে ইহঁতক বিজু দাসে লিখিছে ৰাইজৰ টকাবোৰ খাই হেঁপাহ পলোৱা নাই ইহঁতৰ এনেকুৱা ধৰণৰ মন্তব্য কৰিছে গাজিবোৰ ৰমানে লিখিছে ফাঁচি দিব লাগে ধ্ৰুৱজ্যোতিয়ে লিখিছে কিয় হাঁহিছিল সেইদিনা সেইটো সোধক সাংবাদিকে সোধক এইধৰণৰ মন্তব্য কৰিছে প্ৰাঞ্জল বৰা নিউয়ে লিখিছে ফাঁচি দিব লাগে দাদা বৈশালী বৰাই যে লিখিছে বা সেইদিনাৰ দৰে হাঁহিটো আজি নাই কিয় আপোনাৰ মুখত এনেকুৱা ধৰণৰ মন্তব্য কৰিছে টংকেশ্বৰ হাফলঙে লিখিছে ল'ৰাৰ মানুহজনক যোনদিনাখন ঢুকাইছিল তুমিও হাঁহিছিলা কিয় কাৰণে হাঁহিছিলা মন্তব্য কৰিছে মানুহৰ খং উঠি আছে বিজু দাস জুবিন দাস শেষ কৰি পেলালি তহঁতি হাঁহিটো কি হ'ল তোমাৰ জীৱন পখালে লিখিছে কংকন কলিতাই লিখিছে ইমান দিন কোনো কথা কিয় কোৱা নাছিল কিয় ওলাই অহা নাছিল মন্তব্য কৰিছে মাৰ্জিন মাথিঙে লিখিছে খং উঠিছে শ্যমকানু মন্তৰ পত্নী চি আই ডিৰ কাৰ্যালয়টো প্ৰাইভেচি লাগে আপোনাৰ স্বামীয়ে যি যি কৰি দেখুৱাইছিল ভিডিঅ' কলিঙত তাত প্ৰাইভেচি ক'ত গ'ল এই ধৰণৰ মন্তব্য কৰিছে হেমাপ্ৰভা শইকীয়া লিখিছে আপোনাৰ স্বামীয়ে জুবিনদাৰক ধ্বংস কৰিলে এনেকুৱা ধৰণৰ মন্তব্য কৰিছে প্ৰণৱ যে কলিতাই লিখিছে হাঁহিটো দাঁতকেইটা ক'ত গ'ল সেইদিনাখন যি হাঁহিছিলে ক'ত গ'ল এনেকুৱা ধৰণৰ মন্তব্য কৰিছে মানুহৰ খং উঠিছে জাতীয় সম্পদ শেষ কৰি দিলে আপোনালোকে এনেকুৱা ধৰণৰ মন্তব্য কৰিছে চুৰীয়া প্ৰকাশে লিখিছে অকল ফাঁচি দিব লাগে তন্ময় মেদীয়ে লিখিছে জুবিনদাৰ দৰে অমূল্য সম্পদ শেষ কৰাৰ শাস্তি নিশ্চয় পাব আইনে নিদিলেও ৰাইজে দিব ৰূপম কশ্যপে লিখিছে কিয় হাঁহিছিল সেইদিনাখন সেইটো কওক আব্দুল খালেকে লিখিছে কানুক উচ্চতম ন্যায়ালয়ত গোচৰ দিবলৈ কোনে সুবিধা কৰি দিলে তাৰো তদন্ত কৰিব লাগে হয় এইজন শ্যাম কানু মহন্তই আমি আগতে কৈছিলোঁ আইনী প্ৰক্ৰিয়াৰ কাৰণে হাজাৰ হাজাৰ কমেণ্ট আহিছে ইয়াত জুবিন অনুৰাগীসকলৰ কমেণ্ট আহিছে সকলোৱে খং উঠিছে কিন্তু আমি দেখুৱাই আছোঁ কাৰ খং উঠিছে শ্যাম কানু মহন্তৰ পত্নীৰ খং উঠিছে কেলৈ খং উঠিছে তাৰ অন্যতম কাৰণটো হৈছে তেওঁৰ স্বামী খেনৈক সংবাদ মাধ্যমে বহুত হেৰি কৰিছে এতিয়া কি হেৰি কৰিছে সেইটো তেখেতে জানিব কেনেকুৱা ধৰণৰ হেৰি কৰিলে কিন্তু কথাটো হ'ল গ্ৰেপ্তাৰৰ পূৰ্বেই উচ্চতম ন্যায়ালয়ত শ্যামকানু মহন্তই আবেদন দাখিল কৰিছিল শ্যাম কানু হৈ আবেদন কৰিছিল অধিবক্তা ৰাজকমলে সম্ভৱত আগতীয়াকৈ জামিন বিচাৰি উচ্চতম ন্যায়ালয়ত আবেদন কৰিছিল ত্ৰিছ ছেপ্তেম্বৰত ছিংগাপুৰৰ পৰা আবেদন কৰিছিল এয়া হৈছে শ্যাম কানু মহন্তৰ চল চাটৰি এই গোটেই পৰিয়ালটোৱে এতিয়াও তেওঁলোকে তদন্তৰ কাৰণে তেওঁলোকে ন্যায় যুঁজিব হয়তো আইনী প্ৰক্ৰিয়াত ক'ৰবাত নহয় ক'ৰবাত সাৰি যাব পাৰে সেইকাৰণে মানুহে কৈছে যে কোনো কাৰণত গাফিলতি কৰিব নালাগে আৰু তেওঁলোকক এই যে চি আই ডিৰ কাৰ্যালয় সন্মুখত আহি এবাৰ গৰম ভাত দিবলৈ আহিব এবাৰ কাপোৰ দিবলৈ আহিব এবাৰ আঁঠুৱা দিবলৈ আহিব এইবোৰ যি এটা আৱেগিক পৰিৱেশৰ সৃষ্টি হৈছে তাত সাংবাদিকে তেখেতক বিশেষ একো সোধা নাছিল কেৱল যিদৰে প্ৰত্যেকজন অভিযুক্তক সুধিছে ঠিক একেদৰে সুধিছিল কিন্তু তাতেই খং খঠি গৈছে শ্যামকানু মহন্তৰ পত্নী আৰু কৈছে যে সংবাদ মাধ্যমে বহুত কিবা কিবি তেওঁলোকৰ লগত কৰিলে আৰু যাতে নকৰে ৰাইজলৈ এৰিছোঁ ৰাইজে কি কৰে কি কয় আপোনালোকে ইতিমধ্যে মন্তব্য কৰিছে মই সকলোৰে মন্তব্য লোৱাটো মোৰ এতিয়া সম্ভৱ হোৱা নাই জ্যোতিষ দলে লিখিছে জাষ্টিছ মৰ জুবিনদা ফাঁচি দিয়ক মীনালুল ইছলামে লিখিছে ফাঁচি দিয়ক দেৱান মহম্মদ মুস্তাখাই লিখিছে এওঁ কিয় কান্দিবলৈ আহিছে এনেকুৱা ধৰণৰ মন্তব্য কৰিছে কাৰণ সকলোৰে গোটেই অসমে যেতিয়া কান্দি আছিল তেওঁলোক মনে মনে আছিল আৰু এতিয়া যেতিয়া বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে অসমবাসীয়ে যেতিয়া স্বস্তিৰ নিশ্বাস পেলাইছে ক'ৰবাত নহয় ক'ৰবাত এটা আশাৰ আৰম্ভণি দেখুৱাইছে অসমবাসী ৰাইজে তেতিয়া আকৌ শ্যাংকানু মহন্তৰ পত্নীৰ চকু পানী ওলাইছে কান্দিছে হাতযোৰ কৰিছে আৱেগিক এটা পৰিৱেশৰ সৃষ্টি কৰি পেলাই কৈছে যে আপোনালোকে আমাৰ এখেতৰ লগত বহুত হেৰি কৰিলে আৰু আপোনালোকে নকৰিব ধন্যবাদ